আৰু ৰখক, মই এই চেনেলটিৰ জৰিয়তে আপোনালোকক অতি চমুকৈ চাকৰি সম্পৰ্কে লগতে শিক্ষা সম্পৰ্কে তথ্যবিলাক দিবলৈ যত্ন কৰোঁ আৰু অতি শুদ্ধভাৱে দিবলৈ যত্ন কৰোঁ। গতিকে আপোনালোকে ভিডিঅ'বিলাক বিশ্বাসত ল'ব পাৰে আৰু মই বেছিভাগ আসাম ট্ৰিবিউনৰ পৰা পেপাৰ কাটিং ব্যৱহাৰ কৰোঁ। আসাম ট্ৰিবিউনক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই সুযোগতে। আৰু এইমছ গুৱাহাটীৰ কথা আপোনালোকে জানে, এইমছ গুৱাহাটীত নতুন ৰিক্ৰুটমেণ্ট প্ৰচেছ আৰম্ভ হৈছে, যিহেতু এইমছ গুৱাহাটী কেইমাহমানৰ ভিতৰতে হয়তো এইটো বছৰৰ লাষ্টৰ ফালে নাইবা অহা বছৰৰ ফাৰ্ষ্টৰ ফালে আৰম্ভ কৰিব এইমছ গুৱাহাটী। গতিকে বিল্ডিং প্ৰায় কমপ্লিট হোৱাৰ পথতেই, গতিকে আপোনালোকে কেতিয়াবা ভিজিট কৰিব পাৰে এইমছ গুৱাহাটীৰ কেম্পাছ। আৰু এতিয়া আচল কথাটো হ'ল যে এইমছ গুৱাহাটীত বহুকেইটা পোষ্ট ওলাইছে। মই ইয়াৰ আগৰ ভিডিঅ'টিত 162টা যি প্ৰফেচৰ পদ, সেই প্ৰফেচৰ পদৰ কথা কৈছোঁ। আৰু এতিয়া পুনৰ বহুকেইটা পোষ্ট ওলাইছে, এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছে 9 ছেপ্টেম্বৰ তাৰিখে। গতিকে 30 দিন আছে এইটো এপ্লাই কৰাৰো। গতিকে এই পোষ্টকেইটাৰ বিষয়ে আপোনালোকে চাই লওক। চিফ লাইব্ৰেৰিয়ান অকল এইমছ গুৱাহাটীত নহয়, এইমছ ভুৱনেশ্বৰ আৰু গুৱাহাটী, এইটো চিফ লাইব্ৰেৰিয়ান, লাইব্ৰেৰিয়ান ছিলেকশ্যন গ্ৰেড, চিফ মেডিকেল ছ'চিয়েল ছাৰ্ভিছ অফিচাৰ, এক্সিকিউটিভ ইঞ্জিনিয়াৰ চিভিল, হস্পিটেল আৰ্কিটেক্ট, ছিনিয়ৰ এডমিনিষ্ট্ৰেটিভ অফিচাৰ, ডেপুটি চিফ ছিকিউৰিটি অফিচাৰ, ফিনেন্স এণ্ড চিফ একাউণ্টছ অফিচাৰ, একাউণ্টছ অফিচাৰ, ছিকিউৰিটি অফিচাৰ, ষ্ট'ৰ অফিচাৰ, এচিষ্টেণ্ট এডমিনিষ্ট্ৰেটিভ অফিচাৰ, এই গোটেইকেইটা পোষ্ট ওলাইছে। আৰু এই পদসমূহৰ বিষয়ে সবিশেষ জানিবলৈ আপোনালোকে ৱেবছাইট ভিজিট কৰিব। ৱেবছাইটটো হৈছে এইমছ ভুৱনেশ্বৰ .nic.in। যিহেতু এইমছ গুৱাহাটী নতুন, গতিকে ৱেবছাইট ফুলি ডেভেলপ হোৱা নাই, গতিকে আপোনালোকে এইমছ ভুৱনেশ্বৰৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰক 30 দিনৰ ভিতৰত। অৰ্থাৎ 9 তাৰিখে এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছে, মই আপোনালোকক প্ৰথমতে দেখুৱাইছোঁ। 9 ছেপ্টেম্বৰ মানে 9 অক্টোবৰ তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰি দিয়ক। নিশ্চয় খবৰটো ভাল পালে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।